দুলিয়াজানত নিষিদ্ধ করা হয়েছে মন্ত্রী বিধায়কৰ লগতে ৰাজ্যৰ কেইবাগৰাকীও জনপ্রিয় সংগীত শিল্পী আৰু অভিনেতা অভিনেত্রীক। আনহাতে সাত দিনৰ ভিতৰত দুলিয়াজানৰ সকলো ব্যৱসায়িক প্রতিষ্ঠানত অসমীয়া ভাষা ব্যৱহাৰ নকৰিলে নিজাকৈ ব্যৱস্থা লব আছোকে ধৰি ত্ৰি সংগঠনে যিসময়ত নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে আন্দোলনত জুবিন গাৰ্গ, মানস ৰবীন, বিপিন চাওদাং, মহেন্দ্ৰ হাজৰিকা আদিকে ধৰি বহুকেইগৰাকী শিল্পীৰ লগতে অভিনেতা অভিনেত্রীয়ে এই আন্দোলনত জঁপিয়াই পৰাও দেখা গৈছে। তেনেস্থলত একাংশ সুবিধাবাদী শিল্পীয়ে নীৰৱ ভূমিকা পালন কৰি আহিছে আৰু এই সুবিধাবাদী শিল্পীসকলক সকীয়াই দিছে দুলিয়াজান আঞ্চলিক ছাত্ৰ সন্থাই লগতে আন 30টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনে। এক সংবাদমেলৰ জৰিয়তে সংগঠনকেইটাই আগন্তুক বিহু মঞ্চত কৃষ্ণমণি চুতীয়া, পবিত্ৰ মাৰ্ঘেৰিটা, গায়ত্ৰী মহন্ত, দেৱজিৎ সাহা, আকাশদ্বীপ, আইনী বৰুৱাকে ধৰি যিসকল শিল্পীয়ে জাতি ধমকি নাগৰিকত্ব সংশোধিত আইনখনৰ প্ৰতি মৌন সমৰ্থন আগবঢ়াইছে সেইবাবে তেওঁলোকক বর্জন কৰিবলৈ সিদ্ধান্ত লোৱাৰ কথা তেওঁলোকে সংবাদমেলত সদৰি কৰিছে। ইফালে দুলিয়াজানত অসম চৰকাৰৰ যিকোনো মন্ত্ৰী তথা বিজেপিৰ বিধায়ক সাংসদৰ প্ৰৱেশ নিষিদ্ধ কৰিছে সংগঠনকেইটাই। কৃষ্ণমণি চুতীয়াক আমি দুলিয়াজানত নিষিদ্ধ ঘোষণা কৰিছোঁ। কৃষ্ণমণি চুতীয়াই য'তেই বিহুত প্ৰগ্ৰেম কৰিব আহিব আমি বাধা দিম আৰু তাৰ লগতে কৃষ্ণমণি চুতীয়াৰ নিচিনা যিসকলে কাৰ পক্ষত আছে পবিত্ৰ মাৰ্ঘেৰিটা, গায়ত্ৰী মহন্ত, আকাশদ্বীপ আদিৰ দৰে শিল্পীক আমি ধিক্কাৰ দিছোঁ আৰু লগতে তেখেতলোক সকীয়াই দিছোঁ আৰু আমাৰ বিহু সমিতিসমূহলৈ অনুৰোধ যিসকলে ৰাইজৰ বৰঙণি লৈ বিহু পাতে সেই বিহু সমিতিসমূহলৈ আমাৰ অনুৰোধ যাতে তেনেকুৱা শিল্পীক যাতে তেখেতলোকে নিম। আৰু এই মুহূৰ্তত আপোনালোকক পোনে পোনে দিল্লীলৈ লৈ যাবলৈ বিচাৰিছোঁ।